এটা আমরা বলবো না এটা আমরা পুরা তেন বহুত ইনস্টিটিউট রিসার্চ করেছিল কেমব্রিজের পিএইচডি কেমব্রিজের পিএইচডি আর তাতে পারগুতি পুরো বেদ তার কাম করেছিল লগা দিল তেন পিছত হওয়া জন্ম নি তেওঁলোকে সেই কেম্ব্ৰিজ ফিলছফিকেল ছচাইটি আছে সেইবিলাকৰ এটা আইডিয়া তেওঁলোকৰ মনত আছিল পাউনিও আহিলে তেওঁলোকৰ এটা ব্ৰিটিছ সেইবিলাক যে আমাৰ এই ছচাইটি এটা থাকে চায়েন্স ছচাইটি কেম্ব্ৰিজ ফিলছফিকেল তেওঁ ছিনিয়ৰ ৰেংলাৰ তেওঁ ছিনিয়ৰ ৰেংলাৰ তেওঁলোক আহিলে 1953 গুৱাহাটী চায়েন্স ছচাইটি নামে ছচাইটি এখন কৰিলে বিতেন বৰাৰ নামটো এইকাৰণে মই কৈছোঁ পাউনিৰ নামটো তেওঁলোকৰ ইনিচিয়েটিভ তেতিয়া আমি জাষ্ট ইউনিভাৰ্চিটি সোমাইছোঁ বা হেৰি কৰিছোঁ আমাৰ এটা হেৰি তেওঁলোকে কৰিলোঁ সেই কৰি এটা মাজে মাজে মিটিং টিটিং কৰে একচাৰ টেক্সাৰ দিয়ে ৰিচিটি এৰেঞ্জ কৰে কাৰণে 1956 এইখন ৱাইজাৰ কৰাৰ কথা এটা আহে বেলেগ বেলেগ ঠাইত ব্ৰাঞ্চ হ'ল 87 ব্ৰাঞ্চেছ আছিল 87 মানে এইখিনি লিখিছিলোঁ ইট ৱাজ ৰিনেম আছাম চাইচাইটি অন নৱেম্বৰ 1956 তিনি বছৰ আছাম হ'ল আৰু এইখন দুই ধৰণে ডেভেলপ কৰাৰ কথা পাতিলোঁ কথা হৈছে হৰাইজেণ্টেলি গোটেই অসমতে আমি বিস্তাৰ কৰোঁ যিটো চায়েন্স পপুলাৰাইজেশ্যন ইট মাষ্ট বি স্প্ৰেড আউট হৰাইজেণ্টেলি সেই কথা আৰু ফাটি গ'লে কেনে আছাম চাইচাইটি দুখন জানে আজিকালি আমি চেষ্টা কৰিছোঁ আৰু এইখন এনেকুৱা ইনষ্টিটিউট এনেকুৱা এটা সমিতি ভাৰতৰ অন্য কোনো আৰু ইয়াৰ অবজেক্টিভবিলাক মানে চমু চাৰিটা নেকি মেইন অবজেক্টিভ য'ত এই হৰাইজেণ্টেল যে আৰু ভাৰ্টিকেল কনচেপ্ট দুইটা আছে এইটো আমি মানে কম বিভিন্ন মিটিং বা বিভিন্ন অৱস্থাত আমি এইটো বিশেষকৈ গাঁৱে ভূঞে গ'লেও কওঁ চহৰতো কওঁ এইটো কথাটো বুজিব লাগে যে দুটা ইয়াৰ দিশ আছে এতিয়া কেৰালা শাস্ত্ৰ সাহিত্য পৰিষদ এইটো হৰাইজেণ্টেল স্প্ৰেড তেওঁলোকে ঠিক উচ্চ খাপৰ কথা নাভাবে যাতে সহজভাৱে কম খৰচতে কেনেকৈ বিজ্ঞান প্ৰচাৰ কৰিব পাৰি বা সাধাৰণ লাগতিয়াল আমাৰ যিবিলাক প্ৰথম দৰকাৰ সেই কথাবিলাক যাতে বুজি পায় বিজ্ঞানভিত্তিক এনেকুৱা এটা কথা মোৰ প্ৰথম পৰিচয় জন্মলগ্নতে বুলি কওঁ 1953 চনৰ 13 ফেব্ৰুৱাৰীত জন্ম হয় মই তেতিয়া বি এছ চি ফৰ্থ ইয়াৰত পঢ়োঁ মই মানে ফাৰ্ষ্ট বেটছ 13 ফেব্ৰুৱাৰী দেই গতিকে 13 ফেব্ৰুৱাৰী বুলি ক'লে আমাৰ এইটো এটা জন্মদিন এটা মানে এটা দিশত বুলি ক'ব পাৰোঁ আৰু তেতিয়া যিকেইজন সক্ৰিয় মানুহক পাইছিলোঁ তাৰে ভিতৰত আমাৰ হিতেন বৰা ছাৰ আছেই তেখেত তেতিয়া বটানীৰ প্ৰফেচাৰ এণ্ড হেড ফাউণ্ডাৰ মানে পষ্ট গ্ৰেজুৱেট আৰু অনাৰ্চ কাৰণ কটন কলেজতো বটানীৰ অনাৰ্চটো নাছিলে এই ইউনিভাৰ্চিটিতে হৈছিলে সেইকাৰণে এইটো কথা আৰু এইটো কৃষ্ণকাত্ৰ সন্দিকৈ যে আমাৰ প্ৰথম উপাচাৰ্য গুৱাহাটী ইউনিভাৰ্চিটিৰ হৰিণ ডক্টৰ ৰেজিষ্ট্ৰাৰ এইসকলৰো দূৰদৃষ্টি আৰু কলিকতা বিশ্ববিদ্যালয়ৰ সম্পৰ্ক এইটো এটা মনত ৰাখিব লাগিব আজি যিটো ভাৰতবৰ্ষত ৰেনেচা নৱজাগৰণ সৃষ্টি হৈছে কালচাৰেল বা এই দিশতো আমি এইটো মানিবই লাগিব যে কলিকতাৰ এটা ডাঙৰ অৱদান আছে গতিকে কলিকতাত যিসকল এনেকুৱা মানে লাভ কৰিছে তেওঁলোকৰ এটা এক্সপ'জাৰ হৈছেই এনেকুৱা দিশত আৰু তাৰোপৰি যেতিয়া কেম্ব্ৰিজ ইংলেণ্ড এইবিলাকত গ'ল আমাৰ হীৰেন্দ্ৰ ভূঞা ছাৰো গৈছে প্ৰসন্ন গোস্বামীহঁত ইউ এছ এত গৈছে আৰু এই ডেকা ডেকা প্ৰতিভাৱান যিবিলাক শিক্ষক হেৰি এই কিছুমানক বচা বচা মানুহক ফৰেন স্কলাৰশ্বিপ দি পেলাই বিদেশলৈ পঠিয়াইছিল গোপীনাথ বৰদলৈ আমাৰ সেই সময়ৰ তেওঁ প্ৰিমিয়াৰ বুলিয়েই কৈছিলে আৰু যেতিয়া কনষ্টিটিউচন হেৰি হ'ল তেতিয়া মুখ্যমন্ত্ৰী মানে চিফ মিনিষ্টাৰ এইটো আহিলে গতিকে এইটো মানিব লাগিব এইটো মানিব লাগিব মানে গোপীনাথ মানে আৰু
ডিগ্ৰীবুৰী চাৰিওফালে ফুৰে, কাৰণ ইয়াতে সেই গুৱাহাটীতে কটন কলেজতে কিছু খপনি পাতিছে আৰু কেইটামান ভাড়া ঘৰ লৈ পেলাই গুৱাহাটী বিশ্ববিদ্যালয় সেইকাৰণে মানুহবিলাক আমি পালো কেম্ব্ৰিজত কৰা মানুহ থাকিবৰ জাগা কৰি দিলে, তেতিয়া ভাড়া ঘৰৰ হেৰিটো নাছিল। তাত ইলেক্ট্ৰিচিটি নাই যোৱা সিমান দূৰ, তাত লেম্প জ্বলাই পঢ়া দৃষ্টি আছিল আৰু এটা কাম কৰিলো মই, এইটো কথা আমাৰ লগতে কৈছো ইউনিভাৰ্চিটিত যেতিয়া পাৰ্মানেণ্ট হেৰি কৰাৰ কথা হ'ল তেতিয়া ইয়াতে হেৰি কৰিব খুজিছিলোঁ বহুতো, ইয়াতে কথা নাই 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 এক্সপেঞ্চনৰ জেগা লাগে এক্সপেঞ্চনৰ জেগা আমি বাহিৰত গুচি গ'লো। তেতিয়া জালুকবাৰী বহুত দূৰ আছে, আজি নহয় কিন্তু আজি জালুকবাৰী একো দূৰ নহয়, বাছৰ ব্যৱস্থা এই যে দূৰদৰ্শী তাতো এই বৰদলৰ আছিল হিন্দীঘৰ আছিল, আমাৰ ভাগ্য ভাল যে আমাৰ তেনেকুৱা মানুহবিলাক মই প্ৰথমতে 56ত মই বাহিৰৰ পৰা আহিলোঁ নাছিলোঁ যেতিয়া যেতিয়া হ'ল 56ত আহি মই কিছু পেৰিছত আছিলোঁ 60ত আহিলে 56ত মই হেৰি কৰিলোঁ, তেতিয়া আৰু দেখিছোঁ যে এইটো ভুল চচাইটি আৰু কাৰ হেৰি হৈছিল বিনয় কামুলিও আছিল আমাৰ ইয়াত মানে ধৰি ধৰি মেলি মোক চেক্ৰেটেৰী কৰি দিলে আৰু মই মনত পৰিছে আপুনি চাইন্স টেলেণ্ট বিজ্ঞান প্ৰতিভা সন্ধান যিটো সেইটো আমাৰ প্ৰফেচাৰ মেধিয়ে খুব সুন্দৰকৈ পৰিৱেশন কৰি সেই ছাত্ৰবিলাকৰ যিবিলাকে এই ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড হয় এনেকুৱা প্ৰতিভা দেখুৱায় সেইবিলাকৰ ফটো লৈ এটা চকু বিৱৰণী দি পেলাই কিতাপ এখন হেৰি কৰিছিল। আজি এটা প্ৰতিভাৱান শিশু বা ছাত্ৰই যদি দেখে তাৰ কিতাপ এখনত তাৰ ফটো ওলাইছে কিমান উৎসাহ হ'ব, আৰু তাৰ পিছত তেওঁৰ জোঁৱায়ো হ'ল সেই ছাত্ৰ আছে তাত নহয় জানো তিনিটা তিনিটা ডাঙৰ কাম মই কওঁ এওঁৰ মানে আইডিয়া মই তেওঁৰ আগত ক'ব নাপায় তেওঁ বহুত আইডিয়া থাকে, তেওঁ সেনেকুৱা এটা পজিশ্যন নাপালে মই তেওঁক আজিও কৈছোঁ তুমি একো ডাঙৰ পজিশ্যন নাপালে অকল ভয়ত কৈছোঁ সেইটো বেলেগ কথা, কিন্তু আইডিয়াটো তেওঁ মানে তিনিটা ডাঙৰ বস্তু এটা হৈছে প্লেনেটৰিয়াম, এটা এটা চায়েন্স মিউজিয়াম আৰু এটা ইনষ্টিটিউট ফাণ্ডামেণ্টেল ৰিচাৰ্চ ইনষ্টিটিউট বুলি প্ৰপ'জ কৰিছিল শৰৎ সিংহ মুখ্যমন্ত্ৰীয়ে এদিন মিটিঙত ক'লে আমাৰ মিডটাৰ্মশ্বিপৰ যে বেচিক ৰিচাৰ্চত নহয় এপ্লাইড হ'ব লাগে আমাৰ মানুহে বেনিফিট পাব লাগে, তেতিয়া ময়ে এইটো কমি আমাৰ বিজ্ঞান সমিতিত প্ৰস্তাৱ দিলোঁ যে এইটো লেট ইট বি ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন চায়েন্স এণ্ড টেকনলজি সেই নামটোৰে হৈ গ'ল, তেতিয়া হেৰিয়ে নাছিল আসাম চায়েন্সতে চলিব এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত মানে কিমান পইচা ডিপাৰ্টমেণ্ট অফ চায়েন্স ডিএছটি চলিব গতিকে এই তিনিটা মেজৰ ইনষ্টিটিউচন আৰু আইডিয়া কিন্তু তেওঁ দেই আমাক লগাইছে খাটিছে আমি ধৰিছোঁ লগে লগে কিন্তু আইডিয়াকেইটা তেওঁ ভাবি সেইটো এটা বৰ ডাঙৰ কথাই এটা সাধাৰণ কথা আমাৰ তেতিয়া এনুৱেল ছেশ্যন আমি বাহিৰৰ ভ্ৰমণ চেষ্টা কৰোঁ ইভিন জে বি এছ হেলডেন বুলি এটা ব্ৰিটিছ চাইণ্টিষ্ট তেওঁ তেতিয়া আমি আমাৰ না আছে পইচা না আছে গভৰ্ণমেণ্টৰ তেনেকুৱা মানুহ মাতিছিল জে বি এছ হেলডেন আৰু ডাঙৰ বায়োমেট্ৰিচিয়ান আমাৰ না আছে পইচা
আসাম মালটো বুলি আমাক এটা পইচা দিলে হয় আমি সবেই খুব ভালকে খাটিছিলো আমি মিটিং পাতে গভর্নমেন্ট আমি বাসে তাসে গধূলি বিনয় কামলি আমি ইয়ার মিটিং করি কেতিয়া চাহ চাহ খাওয়াও কেতিয়া নাখাও যেটা হেৰি নাথাকে পরিবেশ জলবায়ু পরিবর্তন এইটো এটা ডাঙৰ কথা গতিকে পরিবেশ জলবায়ু পরিবর্তনের উপর কেনেকুৱা ধরনের এগ্রিকালচারাল প্রসেস বিলাক হব লাগে হাউ টু এডাপ্ট এই সমস্যার লগত কেনেকৈ এডাপ্ট কৰিব লাগে আৰু আজি গুৱাহাটীতে ৱাটাৰ লগিংটো হৈছে এইবিলাকো এটা আমি নিজে মানে মেনমেড বুলিয়ে ক'ব পাৰি কাৰণ এখন বসতিপূৰ্ণ চহৰ এখনৰ প্লেনিং যেনেদৰে হ'ব লাগিছিল আমাৰ যথেষ্ট ত্ৰুটি হৈছিল পাহাৰ ৱেটলেণ্ড জলাশয় এইবিলাকৰ যে আৱশ্যকতা মানুহে এতিয়াও নুবুজে এইটো এটা ডাঙৰ কথা এইবিলাক সমস্যা আছে এই যে ডাইনী হত্যাটো আজি ইমান অগ্ৰসৰ হৈছে বিজ্ঞান প্ৰযুক্তি সাহিত্য সমাজ সংস্কাৰ কিমান হৈছে তথাপি মানুহক আমি বুজাব পৰা নাই এইটোত এটা বেছ এটা ডাঙৰ ভূমিকা মানে কোনোবা এজনে কাৰোবাক এটা পৰিয়ালত বেয়া পায় কিবা কথা তাৰ বুঢ়ী মানুহজনী কিবা ডাইনী বুলি পালে হেৰি কৰিব মানৱিকতাৰ সম্পৰ্ক আছে অস্বীকাৰ কৰোঁ নেকি আছে মানৱিকতাৰ মানে আমি কি বুজো যে মোৰ নেইবাৰ মোৰ ওচৰত থকা চুবুৰীয়া মোৰ এই পাৰাখনৰ মানুহবিলাক চবে সুখে শান্তিত থকাটো আমি আমাৰ কাম্য হ'ব লাগে কোনোবা এটা ল'ৰা যদি পঢ়া শুনাত ভাল কৰিছে তাক উদগনি দিব লাগে বা কোনোবা দুখীয়া ছাত্ৰ এজনে হেৰি কৰিব পাৰে পঢ়াত অসুবিধা হৈছে তাকো পাৰিলে হেল্প কৰিব লাগে আজি জগদীশ বসুক প্ৰেচিডেঞ্চি কলেজৰ পৰা ব্ৰিটিছ গভৰ্ণমেণ্ট থাকোঁতে ছুটি দি পেলাই তেওঁ পঢ়াবলৈ পঠিয়াই দিলে কাৰণে মাজতে তেওঁৰ অকণমান পইচাৰ অভাৱ হ'ল তেতিয়া ৰবীন্দ্ৰনাথ ঠাকুৰে এই তেওঁৰ বন্ধু বান্ধৱ আই চি এছ অফিচাৰ অফিচাৰ কিছুমানক চিঠি লিখে যে জগদীশ বসুসকলক হেল্প কৰিব পাৰিনে এনেকৈ যে আজি কলিকতাত ৰবীন্দ্ৰনাথ ঠাকুৰৰতো বিজ্ঞান ৰিচাৰ্চ কৰাৰ লগত হেৰি নাথাকিলে কিন্তু ভাল বিজ্ঞানী এজন ওলাইছে তেওঁ উদগনি দিব লাগে তেওঁ যদি অসুবিধা আছে দূৰ কৰিব লাগে সেই মানসিকতাত বিজ্ঞান মানৱীয় মূল্যবোধ চব নিহত হৈ আছেনে নাই নিশ্চয় মই জেনেৰেল ছেক্ৰেটাৰী থাকোঁতে চায়েন্স এণ্ড হিউমেন ৰিচাৰ্চ এখন মানে মই 4 বছৰ মানে মই প্ৰথম মিটিঙতে কৈছিলোঁ আৰু যেতিয়া জেনেৰেল ছেক্ৰেটাৰী ফাৰ্ষ্ট মিটিঙতে মই কৈছিলোঁ যে আমি খালি এনুৱেল কনফাৰেন্সৰ সময়তে কিবা ছেমিনাৰ এখন কৰিলোঁ তাতে কিবা এজন মানুহ আহিলে কিন্তু মিড টাৰ্ম মানে টাৰ্মটো 1 ইয়াৰ আজিকালি 2 বছৰ 1 ইয়াৰৰ ভিতৰতে আমি এনেকুৱা এটা সময় বাছি ল'ম য'ত এখন নেশ্যনেল লেভেলত পাতিব পাৰোঁ আৰু সেই কনফাৰেন্সত এনেকুৱা কনফাৰেন্সত ৰয়েল ছ'চাইটিৰ পৰা ৰিপ্ৰেজেণ্টেটিভ আহিছে কেনেকৈ আহিলে মই ৰয়েল ছ'চাইটিক ডাইৰেক্টলি লিখা নাই সেই সময়ত আমি ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ লগত সম্বন্ধ কৰিছিলোঁ ৰাজা ৰামানন্দৰ লগত সম্বন্ধ কৰিছিলোঁ ৰাজা ৰামানন্দ গতিকে তেওঁলোকৰ সম্পৰ্কত তেওঁলোকতো ইনচাৰ প্ৰেচিডেণ্টো হৈছে ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ আৰু ইনছা আৰু ৰয়েল ছ'চাইটিৰ আণ্ডাৰষ্টেণ্ডিং আছে এক্সচেঞ্জ প্ৰগ্ৰাম আছে ভাৰতৰ বিজ্ঞানীয়ে ৰয়েল ছ'চাইটিত যাব বা ইংলেণ্ডত যাব তাৰ মানুহ ইয়ালৈকে আহিব তেনেকুৱা আহাটো কনচাইট কৰিছে সেই কনচাইট কৰাটো সুবিধা লৈছোঁ সময় সাপেক্ষে হেৰি কৰিছে একেবাৰে আমাক হেৰি কৰিছে ৰয়েল ছ'চাইটিৰ গ্ৰীটিংছ আমাক পঢ়ি শুনাইছে
নোবেল গভর্নমেন্টৰ সহায় নাই আমাৰ আমাৰ গলে কিবা এটা পইচা আহে সেইটো বেলেগ কথা কিন্তু আমি আমি ভাল কাম কৰিলে ব্যুৰোক্ৰেট বিলাকো সহায় কৰিব আৰু মন্ত্ৰী বিলাকো সহায় কৰিব। এই কিছুমান মন্ত্ৰী যাওঁতে এই মই বেগটো লৈ মানে গলে বোলে এই চাইন্স চোচাইটি আহিছে। যতীন হাজৰিকাই কৈছে, যতীন হাজৰিকা আছিলে প্ৰিন্সিপাল প্ৰাইভেট চেক্ৰেটাৰী। এ অনিল আহা, তুমি মানে বিচাৰি ফুৰিছা নহয় মানুহ, এই নীলম সঞ্জীৱৰ যে তুমি চেষ্টা কৰা বাছ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মানে তেতিয়া ইয়াত চাইন্স হৈছে। ব্ৰিটিছ কাউন্সিল বা USIS এইবিলাকৰ পৰা চাইণ্টিষ্ট আহে না বুজিছে, তেওঁ ইউনিভাৰ্চিটিত লেকচাৰ দিয়াতকৈ চায়েন্স চোচাইটিত লেকচাৰ দিয়াটো কমন মেন আহে। এতিয়া তুমিয়ে খবৰ পালে আহিবা, তেওঁ মোক হেৰি কৰে গোস্বামী হেৰি আজি অমুক এজন আহিব কেম্ব্ৰিজৰ লিচাৰ এটা ফাইন্সত লেকচাৰ কৰে সেই ফিজিক্সৰ গেলাৰীটো ফ্ৰণ্টৰ গেলাৰীটো তাতে আৰু তেতিয়া এনেকুৱা সময় আছিলে সেই সময়ত যে আনকি ব্ৰিটিছ হওক ফৰেইনাৰ হওক গুৱাহাটীত ভিজিট কৰি থাকিবলৈ হওক পুলিচৰ গভৰ্ণেঞ্চৰ এপ্ৰুভেল লাগে। তেতিয়া মানে ভাস্কৰ বৰুৱা, মদন বেজবৰুৱা, তাৰপিছত এইবিলাক যোন হেৰি থাকে কৈ দিলো আৰু। গতিকে এই ভাল সম্পৰ্কটো মই নিজে এইটো দেখিছো, সকলোৰে লগত ভাল সম্পৰ্ক থাকিব লাগে।